টোটাল 52টা কোম্পানি টেন্ডার মরা প্রজেক্ট এবাৰ কোনে পাইছে জানো? কোনে পাব? আমি পাইছো। নাই আমি নাই পাইব। আজি আকাশৰ জন্মদিন, ভগৱানৰ সাক্ষী কৰি আজি তাক মই দেউতাকৰ পৰিচয় দিম। মই কোন তাতকৈ ইম্পৰ্টেণ্ট এতিয়া আকাশৰ জীৱন। আকাশৰ জীৱনলৈ গভীৰ সংকট আহি আছে। শকুন্তলা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।